নমস্কাৰ বন্ধুসকল, তো আপোনালোকৰ মাজত যোনে যোনে এক্সাম দিছিলে আসামৰ ইৰিগেশ্যন ছেকশ্যন এছিষ্টেণ্টৰ কাৰণে ভেকেঞ্চিৰ কাৰণে যোনে যোনে এপ্লাই কৰিছিলে আৰু বহুতে ভাবি আছে, টেনশ্যন হৈ আছে ৰেজাল্টটো কেতিয়া হ'ব। তো বন্ধুসকল, তো আপোনালোকক মই জনাই দিছোঁ যে অলমষ্ট ৰেজাল্টৰ যিমান কপি আছে অলমষ্ট চেক হৈ গ'ল অলৰেডি। তো ৰেজাল্টটো কেতিয়া হ'ব মই এইটো ভিডিঅ'ত জনাই দিম আপোনালোকক, কেতিয়া দিব ৰেজাল্টটো। তো যোনে যোনে এপ্লাই কৰিছে আৰু এক্সামবোৰ কেনেকুৱা হৈছে, তো আপোনালোকক মই অলৰেডি কৈ দিছোঁ, মই মোৰ চেনেলত ভিডিঅ' আছে, আপোনালোকে চাব পাৰিব। তাতে কাট অফ কিমান থাকিব, কাট অফ কেনেকৈ থাকিব, কাট অফ ডাইৰেক্টলি কাট অফ নাথাকে, কেনেকৈ কাট অফ থাকিব, কিমান মাৰ্কছ পালে আপোনাৰ পোৱাৰ চান্স আছে জেনেৰেল অ' বি চি এছ চি এছ টি ই ডাব্লিউ এছ চব কেটাগৰীৰ কাৰণে মই কৈ দিছোঁ, ভিডিঅ' বনাই দিছোঁ। তো আপোনালোকে মোৰ চেনেলৰ নামটোত ক্লিক কৰি চেনেলৰ ভিডিঅ'ছত গৈ বাকী ভিডিঅ'ছখিনি দেখি লওক, দেখিব পাৰিব, তাতে লিখা আছে। তো বন্ধুসকল, মই কৈ দিছোঁ আপোনালোকক যে ইৰিগেশ্যনৰ যোনটো ছেকশ্যন এছিষ্টেণ্টৰ এক্সাম হৈছিলে, তো ফেব্ৰুৱাৰী মাহত হৈছিলে, তো ফেব্ৰুৱাৰী 1 তাৰিখ আৰু 2 তাৰিখ হৈছিল। তো যোনটো ৰেজাল্ট অহাৰ চান্সটো, তো ৰেজাল্ট অহাৰ অলমষ্ট পেপাৰখিনি চোৱা চেক কৰা হৈ গ'ল, চব স্কেনিং হৈ গ'ল। তো এতিয়া জাষ্ট ৰেজাল্টটো বনোৱাইছে। তো ৰেজাল্টটো যেতিয়া ডিক্লেয়াৰ হ'ব, তো ৰেজাল্টটো আপোনালোকে মাৰ্চৰ 1st weekত ৰেজাল্টটো ডিক্লেয়াৰ হৈ যাব। মাৰ্চৰ 1st week মানে বন্ধুসকল বেছিদিন নাই। তো আপোনালোক যোনে যোনে এক্সাম যি হৈছে আপোনালোকৰ কেটাগৰি ৱাইজ কেনেকুৱা হ'ব, তো এইখিনি মোৰ চেনেলৰ বাকী ভিডিঅ'জখিনি চাব পাৰে আপোনালোকে। তাতে মই অলৰেডি ভিডিঅ' বনাই দিছোঁ কিমান মাৰ্কছ পালে আপোনাৰ পোৱাৰ চান্সটো আছে, তো আপোনালোকে সেইখিনি ভিডিঅ' চাব পাৰে। তো বন্ধুসকল, ৰেজাল্ট যোনটো আহিব ছেকশ্যন এছিষ্টেণ্টৰ কাৰণে, এইটো মাৰ্চৰ 1st weekত আহি যাব। তো বন্ধুসকল, আশা কৰিছোঁ আপোনালোকৰ ভিডিঅ'টো ভাল লাগিছে, ভিডিঅ'টো ভাল লাগে চেনেলটো ছাবস্ক্ৰাইব কৰি থৈ দিয়ক, এনেকুৱা আপডেট পাবৰ কাৰণে সদায় আপোনালোকক এনেকুৱা আপডেট দি যাম মই। তো নেক্সট ভিডিঅ'ত আমি আকৌ কথা পাতিম, তেতিয়ালৈকে ধন্যবাদ।